नमस्कार टीचार्स, आज मैं आपनलोकर कारणे जितु स्कूल बेस्ड एक्टिविटीजर एनेक्डोटल रिकॉर्ड आनिसु यार अगते मैं जितु रिपोर्ट कार्ड ऑफ ए चाइल्ड आनिसिलु सो आज एनेक्डोटल रिकॉर्ड आनिसु। आशा करूँ आपनलोके वीडियो भाल पाए आरु आपनलोकक मैं रिक्वेस्ट करूँ प्लीज वीडियो तो लाइक आरु शेयर करि दिबो। सो आहक आज आम एनेक्डोटल रिकॉर्ड चाऊ कोनो एजन शिशु कि करि आसे तार व्यवहार केनेकुआ तार स्वासिता कराके एनेक्डोटल रिकॉर्ड बा घटनावलीर रिकॉर्ड बुली कुआ हय। ए रिकॉर्ड करार फलत शिशुसकलर समस्या समूह सहज भावे माने समाधान करिब पारि एते मय समाधान लिखिब पारिछु। सो ए रिकॉर्ड करार फलत शिशुसकलर ভাল দিক কোনটো ভাল দিক হয় আৰু কোনটো দুৰ্বল দিক সেইটো আমি চাব পাৰি। এই ৰেকৰ্ড নিৰ্দিষ্ট সময়ৰ নিৰ্দিষ্ট কাৰ্যকলাপৰ দ্বাৰা চাব পাৰি। যেনেকৈ পাঁচ মিনিট দহ মিনিট আপোনালোকে টাইম ল'ব পাৰে আৰু সেই শিশুসকল যাৰ আপোনালোকে এনেকডটেল ৰিপৰ্ট তৈয়াৰ কৰে তাৰ যোগেদি আপোনালোকে মানে চাব পাৰি। আপোনালোকে যেনেকৈ মই এটা ৰেকৰ্ড লৈছোঁ শিশুৰ নাম দিছোঁ শ্ৰেণী ৰোল নম্বৰ এনেকৈ দি ফালে ডিটেইল দিব এটা। তাৰপিছত তলত কাৰ্যকলাপ কি কৰিব চাওঁ আহক। কাৰ্যকলাপ ফাৰ্ষ্ট প্ৰথম দিনা মানে আপোনালোকে দুটা বা তিনিটা এনেকুৱা কাৰ্যকলাপ কৰিব লাগিব শিশুৰ লগত, তাৰ যোগেদি আপোনালোকে এনেকডটেল ৰেকৰ্ড তৈয়াৰ কৰিব পাৰিব। কাৰ্যকলাপ প্ৰথম দিন ইংৰাজী খাতবাৰৰ নাম লিখিবলৈ দিয়া হৈছিল। এনে আপোনালোকে লিখিবলৈ দিয়ে কিবা এটা টপিক দিব পাৰে আৰু যোনটো শিক্ষক শিশুৰ আপুনি এনেকডটেল ৰেকৰ্ড তৈয়াৰ কৰি আছে সেই শিশুৰ আচৰণসমূহ কেনেকুৱা আচৰণসমূহ ইয়াতে আছে। নম্বৰ ওৱান, ইফালে সিফালে চাই আছিল প্ৰথমতে। দুই নম্বৰ, পেঞ্চিল কামুৰি আছিল যিটো। আৰু তিনি নম্বৰ, বেলেগৰ বহি চাবলৈ খুজি আছিল যিহেতু তেওঁ সেই বস্তুটো ভালকৈ নাজানে তাৰ বাবে এনেকুৱা কাৰ্য কৰি আছিল। ইয়াৰ সংকেত চাব, সংকেত কি পাইছে আপুনি ইয়াৰ পৰা গম পোৱা যায় যে শিশুৱে ভালকৈ মনোযোগ দিয়া নাছিল আৰু শিশুসকলে ভালকৈ বুজি ল'ব পৰা নাছিল। শিশুসকলে নহয় শিশুৱে হ'ব লাগিছিল, ইয়াতে আপোনালোকে কৰেকশ্যন কৰিব পাৰে, যিটো ভালকৈ গম পোৱা নাছিল আৰু ভালকৈ মনোযোগ দিয়া নাছিল। তেনেকৈ আপোনালোকে কি সংকেত পায় তেনেকুৱা লিখিব পাৰে। আৰু কাৰ্যকলাপ দ্বিতীয় দিন, ছেকেণ্ড দিন আপোনালোকে কেনেকুৱা ধৰণৰ কাৰ্যকলাপ, এতিয়া আপুনি দিছে ইংৰাজী বৰ্ণমালা লিখিবলৈ। কাৰ্যকলাপ কি দিছে শিশুসকলক ইংৰাজী বৰ্ণমালা লিখিবলৈ। তেতিয়া শিশুৰ আচৰণ কেনেকুৱা হৈছে লিখিব দিয়া কামটো সোনকালে লিখিছিল যিহেতু ইংৰাজী বৰ্ণমালা সহজ আৰু তেওঁ পাৰিছিল তাৰ কাৰণে সোনকালে লিখিছিল। দুই নম্বৰ, লিখি শেষ কৰাৰ পিছত দৌৰি আহিছিল আৰু শিক্ষকক দেখাইছিল কাৰণ তেওঁ ভালকৈ জানিছিল এইটো শুদ্ধ হ'ব বা লিখিব পাৰিছিল তাৰ কাৰণে শিক্ষকক আহি কিনে দেখাইছিল। ইয়াৰ সংকেত আপুনি কি সংকেত পালে এনেকৈ লিখিব পাৰে সংকেতটো। ইয়াৰ পৰা আমি এইটো সংকেত পাওঁ যে শিশুৱে লিখিব দিয়া কাম সোনকালে কৰিছিল আৰু ইয়াৰ পৰা বুজিব পাৰি যে শিশুৱে যিটো বিষয় ভালকৈ জানে সেইটো বিষয়ত বেছিকৈ মনোযোগ দিয়ে হ'ব লাগিছিল, নিদিয়ে চৰি, এইটো যোনটো বিষয় বেছিকৈ জানে সেইটো বেছিকৈ মনোযোগ নিদিয়ে, ইয়াতে দিয়ে হ'ব লাগিছিল, ক্ষমা কৰিছে, এইটো এইটো মনোযোগ দিয়ে হ'ব লাগিছিল। আৰু যোনটো মানে বিষয় ভালকৈ নাজানে তাতে বেছিকৈ মনোযোগ নিদিয়ে। চ' এডভান্টেজ ইয়াৰ পৰা আপোনালোকৰ কি লাভ হ'ল, কি লাভ হ'ল? নম্বৰ ওৱান, শিশুৰ সমস্যাসমূহ কি কি আছিল আৰু কেনেকৈ সমাধান কৰিব পাৰি এই বিষয়ে জানিব পৰা হ'ল, নম্বৰ ওৱান। নম্বৰ টু, শিশুৰ মা দেউতাৰ লগত এই কথা বতৰাবোৰ কৰিব পাৰি বা শিশু কোনটো দিশত উইক আছে কোনটো দিশত ভাল আছে সেইটো আমি শিশুৰ মা দেউতাৰ লগত কথা বতৰা কৰিব পাৰোঁ। তিনি নম্বৰ, শিশুৰ ব্যৱহাৰ কেনেকুৱা সেই কথা জানিব পাৰি বা শিশুৰ আচৰণ কেনেকুৱা আমি তাই সেই এনেকডটেল ৰিপৰ্টৰ যোগেদি জানিব পাৰোঁ।
আর 4 নম্বর পয়েন্ট, শিশুক কেনে ধরনের বুঝালে ভাল হয় সেই কথা ভালক জানিব পারি। ইমানে লিখিব পারে। আর ক্ষমা খুঁজিছ যে আজি মোর অলপ জ্বর অহার কারণে ভালক ভিডিওটি তৈয়ার করিব পারা নাই, তার কারণে ক্ষমা খুঁজিছ। আশা করো আপনাদের ভিডিওটি ভাল পাইছে। থ্যাংক ইউ, জয় আই অসম। আগলে মই আপনাদের সদায় সহায় করিয়ে থাকিম। ধন্যবাদ।